শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত কেইবাটাও মৌজাত বৰ্তমান খৰাং পৰিৱেশে দেখা দিছে কাৰণ বিগত এক পষেকৰো অধিক দিন শিৱসাগৰ জিলাত বৰষুণ নাই তাৰ পৰিৱৰ্তে পখ প্ৰচণ্ড গৰম পখৰ ৰ'দ যাৰ ফলত যিবিলাক কৃষিভূমি আছিলে কৃষিভূমিত যিবিলাক ধা ধান খেতি কৰা হৈছিলে সেই ৰোৱাবিলাক বৰ্তমান মৰহি গৈছে পানীৰ অভাৱত পথাৰত মেলিছে চিৰাল ফাট মই দেখুৱাইছোঁ শিৱসাগৰ পাণ বেচাৰ দৃশ্য পাণ বেচাৰ কোঁৱপুৰ মৌজাৰ অন্তৰ্গত এই পাণ বেচাৰ যিবিলাক পথাৰ আছে কৃষিভূমি আছে সেই কৃষিভূমিসমূহত মই দেখুৱাইছোঁ চিৰাল ফাট দিছে বৰষুণৰ এতিয়া পানী পাব লাগিছিলে এই ৰোৱাবিলাকত পানী দিব লাগিছিলে কিন্তু পানীৰ অভাৱত বৰ্তমান বৰষুণৰ অভাৱত এই পথাৰবিলাকত চিৰাল ফাট মেলিছে যাৰ ফলত ইয়াত যিবিলাক ৰোৱা আছিলে সজাল ধৰিবলৈ আৰম্ভ কৰোঁতে বৰ্তমান ইয়াত মৰহি যাবলৈ ধ ধৰিছে আৰু ইয়াত যে ধান নহয়গে পতান হবগে সেয়া এক প্ৰকাৰ নিশ্চিত হৈছে ইপিনে জলসিঞ্চন বিভাগেও কোনো ধৰণৰ পানীৰ ব্যৱস্থা নাই নামতহে আছে জলসিঞ্চন বিভাগটো ইয়াত খেতিয়কসকল আছে কি অৱস্থা হব এইবাৰ আমাৰতো খেতিটো হোৱা কৰাটো কৰিছিলো কিন্তু এতিয়া যিটো পখৰ ৰ'দত চিয়ালফেট মেলিছে আমাৰ ৰোৱাৰ কোনো সজালে আহিব পৰা নাই হয় পানীৰ ব্যৱস্থা নাই নোহোৱা কাৰণে আমাৰ এইটো অৱস্থা হৈছে এতিয়া বহুত কষ্ট কৰা বিনিময়ত আমি ৰোৱা কোৱা কাম হৈছিলেগে হোৱাৰ পিছত এতিয়া পোখৰ ৰ'দত গোটেই চিয়াল চাট মেলি গৈছে কি হবগৈ পাৰে এইবিলাক এইটোতো ধানটো পদ্ধ হেৰি নহয়গে গছেই হৈ থাকিব তেনেকেই থাকিব ৰোৱা ভাগেই আছে বৰ্তমান বাৰু বৰষুণ নাই কিন্তু কৃত্ৰিম উপায় বৰষুণৰ পৰা জলসিঞ্চন বিভাগ জলসিঞ্চন বিভাগ ইয়াত নাই আমাৰ ইয়াত আমি দেখাই নাই আমাৰ এৰিয়াটোত ইয়াত মূলতঃ কিহৰ ওপৰত ভিত্তি কৰি থাকে আমাৰ খেতিৰ ওপৰতে ভিত্তি খেতি আৰু মানে গৰু ছাগলী এইবিলাকৰ ওপৰতে ভিত্তি কি কব পথাৰ বিলাক দেখিছে ন কবলৈ কিটো আছে পানী দিয়া কিবা আচনি নাই ইয়াত আজিলৈকে আমাৰ জন্মসমূহ থাৰ্টি এইট বছৰ হল দেখাই নাই তেনেকুৱা কোনো আঁচনি বেলেগ ক'ৰবাত আছে কিন্তু আমাৰ ইয়াত সেইবিলাক দেখা নাই যে পথাৰ বিলাক অৱস্থা পথাৰ বিলাক অৱস্থা একো কাম নাই আৰু এইবিলাক কিমান পৰিয়াল আছে আপোনালোকৰ যদি প্ৰায় আমাৰ ইয়াতে আছে পঞ্চাশ পঞ্চাছ গাঁৱৰ এই গাওঁত হয় এইখন কি গাওঁ ইয়াত দিহিঙীয়া জানিব বিচাৰিছো ইয়াতো সহস্ৰাধিক পৰিয়াল আছে গোটেই কমপাটো আছে কি হৈছে বাৰু খেতিটো প্ৰায় জেগাতে এনেকুৱাই হৈছে চিষ্টেমটো চিৰিয়াল ফেট মেলিছে পথাৰত পানীৰ অভাৱত হয় মই পুনৰ দেখুৱাইছো এই দৃশ্য পানীৰ অভাৱত বৰ্তমান শা ভূমি শ শ বিঘা ভূমিত যি ৰুইছিলে মানুহে ধান ধানৰ আশাত ধান উৎপাদনৰ আশাত কিন্তু সেই আশাত বৰ্তমান চেঁচা পানী পৰিছে পানীৰ অভাৱত চিয়ালফাট মেলিছে আৰু যাৰ বাবে বৰ্তমান ইয়াৰ যিসকল কৃষিজীৱী ৰাইজ আছিলে সেই কৃষিজীৱী ৰাইজে বৰ্তমান মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে জলসিঞ্চন বিভাগ কোটি কোটি টকাহে জলসিঞ্চন বিভাগলৈ পানী যোগানৰ নামত কিন্তু ক'ত খৰচ কৰে তাৰো ৱাধি পোৱা নাই বৰষুণ নাই হাহাকাৰ লাগিছে জলসিঞ্চন বিভাগে এটা পদক্ষেপ ল'ব লাগে কিন্তু চকু মুদা কুলিৰ ভাও ধৰি আছে শিৱসাগৰ জলসিঞ্চন বিভাগটোৱে আপুনি বিচৰা বাতৰি পাব কেৱল এপ ডাউনলোড কৰিবলৈ